জয় হিন্দ দোস্ত, স্বাগতম জানাইছো মোৰ হনৰকম চেনেললৈ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে। সো বন্ধুসকল, আজিৰ আপোনালোকৰ বহুত বেছি বেয়া খবৰ। সো খবৰটো হৈছে যে করিমগঞ্জ জিলাৰ যিখিনি ইণ্টাৰভিউ হ'ব লগা আছিল আজিৰ পৰা, সো সেইখিনি গোটেইখিনি পষ্টপোন কৰি দিলে। সো বন্ধুসকল, আপোনালোকৰ কেতিয়া আৰু ইণ্টাৰভিউ আৰম্ভ হ'ব, সো ৰিচিডুৱেল ডেট কেতিয়া হয়, সো গোটেইখিনি কথা এইটো ভিডিঅ'ত আলোচনা কৰিম। সো বন্ধুসকল, ভিডিঅ'টো কণ্টিনিউ কৰি থাকক। আৰু যদি আপুনি মোৰ চেনেলত পোনপ্ৰথমবাৰ বা ভিডিঅ' চাই আছে, ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰি ৰখা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেধৰণৰ নতুন নতুন আপডেট হ'বলৈ আগত পাৰিব। সো বন্ধুসকল, চাব পাৰে এইখনে আমাৰ এছ এল পি আৰ বি অসম পুলিচৰ যিটো ৱেবছাইট হয়, সেই ৱেবছাইটত এইখন নটিচ জাৰি কৰিছে। সো বন্ধুসকল, মই তাৰ পৰা ডাউনলোড কৰিছোঁ, আপোনালোকে গৈ কিনে চাব পাৰে। আৰু ইয়াতে দিয়া আছে আমাৰ আজিৰ পৰা যিখন যিবিলাক কেণ্ডিডেটৰ ইণ্টাৰভিউ আছিল, চ' সেইসকল কেণ্ডিডেটৰ কেতিয়া ইণ্টাৰভিউ হ'ব, চ' গোটেইখিনি কথা ইয়াতে লিখা আছে। চ' চাব পাৰে এক তাৰিখৰ যিখিনি কেণ্ডিডেটৰ ইণ্টাৰভিউ হ'ব লগা আছিল সেইখিনিত 24 ছেপ্টেম্বৰ তাৰিখলৈ দিছে, ইয়াতে চাওক। আৰু যিবিলাকৰ 2 ছেপ্টেম্বৰৰ আছিল, সেইসকলক 25 ছেপ্টেম্বৰ তাৰিখলৈকে দিছে ইণ্টাৰভিউ হ'ব। আৰু 3 তাৰিখত যিসকল কেণ্ডিডেটৰ ইণ্টাৰভিউ হ'বলৈ গৈ আছিল সেইসকলৰ বাবে 26/9/2021 তাৰিখলৈকে ইণ্টাৰভিউ পাতিছে। সো বন্ধুসকল, এইটো নটিচ চাব পাৰে। আৰু ইয়াতে চাব পাৰে যিসকলৰ 4 তাৰিখত আছিল সেইসকলৰ বাবে ইয়াতে চাব পাৰে 8 তাৰিখত ইণ্টাৰভিউ হ'বলৈ গৈ আছে। সো বন্ধুসকল, আপোনালোকে টেনশ্যন কৰিব নালাগে, ডেটবিলাক পিছিয়াই গৈছে, সো বেয়া লাগিবই সকলোৰে। সো বন্ধুসকল, সেইবিলাক মনত নাৰাখি প্ৰেক্টিচ কৰক। আৰু ভিডিঅ'টো আজিৰ কাৰণে এইখিনি আছিল আপোনালোকৰ লৈ। সো ভিডিঅ'টো শেষ কৰিছোঁ। জয় আই অসম।